উপভাষা বিজয়ত হিঙ্গিজান চাহ বাগিচাৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত দুইঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে, যিহেতুকে হিঙ্গিজান চাহ বাগিচাৰ শ্ৰমিকসকলৰ বিভিন্ন জ্বলন্ত সমস্যা আছে। এই সমস্যাসমূহ বাগিচাৰ কৰ্তৃপক্ষই সমাধান কৰিব পৰা নাই, যেনে ল'ৰা ছোৱালীৰ বাবে স্কুল বাছৰ ব্যৱস্থা কৰা, কল্যাণ বিষয়ে নিযুক্তি দিয়া, বা যিসকল শ্ৰমিক আজি অৱসৰপ্ৰাপ্ত হৈ ঘৰত বহি আছে তেওঁলোকৰ ঠাইত পৰিয়ালৰ কাৰোবাক নিযুক্তি দিয়া। লগতে বিজেপি নেতৃত্বাধীন চৰকাৰে চাহ শ্ৰমিকৰ দৈনিক মজুৰি 350 টকালৈ বৃদ্ধি হ'ব বুলি নিৰ্বাচনৰ আগত এটা প্ৰতিশ্ৰুতি দিছিলে, কিন্তু আজি পৰ্যন্ত এই প্ৰতিশ্ৰুতি হিচাপে ৰৈ থাকিলে পূৰণ নহ'ল। সেই লৈ আজি আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ, আৰু লগতে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, শ্ৰমমন্ত্ৰী পল্লৱ ৰতন দাসৰো প্ৰকৃতি দাহ কৰা হ'ল। Holy shit!
দুই ঘণ্টাৰ ভিতৰত আহিলে লৈ আনো, হা দুই ঘণ্টাৰ ভিতৰত আহি যাব।